হে এস্পিৰেণ্ট যিবিলাকে BLLB BBLLB বা BCom LLB কৰিম বুলি ভাবি আছা তোমালোকৰ ফৰ্ম ফিল আপ ষ্টাৰ্ট হ'ব মে মাহৰ 8 তাৰিখৰ পৰা আৰু ইয়াৰ লাষ্ট ডেট আছে মে মাহৰ 18 তাৰিখলৈ আৰু এতিয়াৰে পৰা আমাৰ অসমত যিমানবিলাক ল কলেজ আছে এই গোটেইবোৰ ল কলেজৰ এন্ট্ৰেন্স কণ্ডাক্ট কৰিব গুৱাহাটী ইউনিভাৰ্চিটি কিন্তু ডিব্ৰুগড় ইউনিভাৰ্চিটিক বাদ দি কেনে বাকি গোটেইবোৰ ল কলেজৰ এন্ট্ৰেন্স কণ্ডাক্ট কৰিব গুৱাহাটী ইউনিভাৰ্চিটি সো যিবিলাকে ল কৰিম বুলি ভাবিছা তোমালোকক মোৰ ফালৰ পৰা আগতীয়াকৈ বেষ্ট অফ লাক এতিয়া মই ফটাফট একদম শৰ্টকে সিলেবাসটো কৈ দিও কি আহিব লংকে বাৰু পিছত লাগে যদি কমেন্ট সেকশনত জনাবা মই পিছত দি দিম কিন্তু এতিয়া মই ফটাফট তোমালোকক সিলেবাসটো কৈ দিও ইয়াতে তোমালোকে প্ৰিপাৰেচন কৰিব লাগিব ইংলিশ জেনাৰেল নলেজ এণ্ড কাৰেন্ট এফেয়াৰ লিগেল ৰিজনিং এপ্টিটিউড আৰু লজিকেল ৰিজনিংৰ ওপৰত কাৰেন্ট এফেয়াৰৰ কাৰণে তুমি নিউজ চোৱা বাতৰি পঢ়া ৰিসেন্ট তুমি কিবা জাজমেন্ট শুনিছা নেকি এইবিলাক ক্ষেত্ৰতো আপডেট থাকিব লাগিব সো এনেকুৱা ধৰণৰ সিলেবাস ফলো কৰিব লাগিব যদি লাগে তেনেহলে মোক কমেন্টত জনাবা পিছত মই সিলেবাসৰ ওপৰত এটা ভিডিও বনাম এণ্ড থ্যাঙ্কস ফৰ ওয়াচিং